পূজার কথা কলে কলকাতার কথা মনলে আহে আর কলকাতাত আহি বিভিন্ন স্থান বাতরি সম্প্রচার করে, কিন্তু আজি দেখা পাইছো আমি অসমিয়া কেজনমান নগরিয়াক পাইছো, এওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা করি যে আসলে পূজা বলে কলে কলকাতার কথা মনলে আহে কি কব কলকাতাত পূজা চাই খুবই ভাল লাগে। আমার ওসরতো খুব ধুনিয়া পূজা এখন হয় মেট্রোপলিটিনত, তাতো খুবই সুন্দর হয়। আর তাত আজি আমি আজি রাতিপুৱা আহিছিলোঁ, রাতিপুৱা ইয়াত সোমাবই নোৱাৰিলোঁ, 5টা বজাতে আহিছিলোঁ, তেতিয়াও ইয়াতকৈও বেছি ৰাছ আছিলে, এতিয়া সোমাব পাৰিলোঁ। ৰাতি চাবলৈ খুব ইচ্ছা আছিলে, লাইট জ্বলিলে ভাল লাগিব, কিন্তু তেতিয়া সোমোৱা সম্ভৱেই নহয়। আকৌ এবাৰ ট্ৰাই কৰিম বুলি ভাবিছোঁ, আৰু ক'ৰবাত আৰু অলপ ওলাই গৈ চাই আহোঁ বুলি ভাবিছোঁ। এনেকুৱাই হয়, আগতেতো হয়েই এনেকুৱা। যোৱাবাৰতো আপোনাৰ দেখিছে চিটুৱেশ্যন ভাল নাছিলে কাৰণে খুব কমে হৈছিলে, যোৱাবাৰতকৈ এইবাৰতো বহুত ভালেই হৈছে। হয়, সেইটোতো হয়েই। আপুনি কি ক'ব, দাদা কেনেকুৱা লাগিছে? পূজা বেয়া লাগা নাই, কারণ যোৱা বছৰ কলিকতাত আমি কোভিডৰ পিছত কোনো মানুহ তেনেকৈ যাব পৰা নাছিলে, কিন্তু যোৱা বছৰতকৈ মানুহৰ উৎসাহটো বেছি কলিকতা পশ্চিমবংগত। পূজা এটা মেইন ফেস্টিভেল সবে জানে, গতিকে দুর্গা পূজাটো সকলোৱে এটা আশা করে, সবে বিদেশত থাকাবিলাকেও সবে আহিবলৈ আশা করে, সবে আহে। আমি আজি যেনে মোৰ যোনে কলে মোৰ পৰিবাৰে কৈছিলে, তেওঁ ক'লে যে আমি ৰাতিপুৱাই এবাৰ আহিছিলোঁ ৰাতিপুৱা 6টা বজাত, কিন্তু সোমাব নোৱাৰিলোঁ, খুব ভিৰ আছিলে। খুব ভাল লাগিলে এই ব্ৰুজ খালিফাৰ এইটো বনাইছে, এই গোটেই কলিকতাত মানে এইটো লৈয়ে মানে এটা হেৰি হৈছে, সমালো মানে সবেই কথা পাতিছে, সবে চাবলৈ আশা কৰি আছে, গতিকে আহি খুব ভাল লাগিলে, ভাল লাগিলে। আপোনাৰ সামগ্ৰিক দৃশ্যটো ভিডিঅ'টো দেখালে অনুযায়ী আচলতে এয়া কলকাতার পূজা বলে কলে কলকাতার কথা মনলে আহে, আর কলকাতার সামগ্রিক দৃশ্যটি পুনঃ দেখলে অনুযায়ী আসলে কেনেকা ভিড়ে সামগ্রিক দৃশ্যটি দেখব, মানে কথা পাতি যাব আসলে কি কব। পূজা চাই খুবই ভাল লাগিছে, কলকাতার পূজা বলে কলে কলকাতার পূজা সুকিয়া কিহর কারণে যে আমার গুহাটী বা অসমত আমি বিশেষকে দিনত নোলাও নহয়, কিন্তু কলকাতার মানুষ দিনতো ওলায়, সেইটোৱে কলকাতার বিশেষত্ব যে দিনতো মানুষ পূজা চাবলে ওলায়, আমি ওলাইছো আর কলকাতাত এইটো বহুত বছৰৰ পৰা আছো, গতিকে এইটো এটা পরম্পরা নিচিনা হৈ গৈছে যে দিনত অঞ্জলি দিয়াৰ পিছত আমি এপাক পূজা চাবলে ওলাও, আকৌ ৰাতি এটা এবাৰ ওলাও, আৰু অঞ্জলি সঞ্জলি দি উঠি পেলাই মানুহে একেলগে তাতে বহি পেলাই ফাংচন হয়, এয়া হয় কলকাতার পূজা অলপ সুকীয়া বেলেগতকে। আজি কিমানটা মণ্ডপ চাইছে? আজি এই ওলাইছো, এইটো তৃতীয়টো মণ্ডপ, এতিয়া ওলাই আহিছো, হে জাস্ট অলপ আগত থাকো আমি, গতিকে ইয়াৰ পৰা 3 নম্বৰটো ষ্টাৰ্ট কৰিছো, গতিকে লাহে ধীরে আৰু ওলাই থাকিম, গৈ থাকিম। অসমৰ মানুহক লগ পাই বহুতে ভাল লাগিছে, যে আচলতে বহিৰাজ্যৰ পৰা মানুহ ইতিমধ্যে দেখা গৈছে যে আচলতে পশ্চিমবংগত আহিছে পূজা চাবলৈ, পূজাৰ কথা মনলৈ কলে পশ্চিমবংগৰ কথা মনলৈ আহে, আৰু পশ্চিমবংগৰ সামগ্ৰিক দৃশ্যটো ভিডিঅ'টো দেখিলে অনুযায়ী যে আচলতে এয়া কলকাতাৰ যেনেকুৱা দেখা পাইছে যে আচলতে বুজ খালিফা বনাইছে, আৰু বুজ খালিফাৰ আৰ্হিত নিৰ্মাণ কৰাৰ ইয়াত দেখা গৈছে যে আচলতে অঞ্জলি দিয়া হৈছে বা অঞ্জলিৰ পিছত, কিন্তু দেখা গৈছে দিনৰ ভাগতে যেনেধৰণৰ ভক্তৰ সমাগম সেইখিনি দৃশ্য ভিডিঅ'টো দেখুৱাইছে যে আচলতে অসমৰ কেইজনমান মানুহক লগ পাইছিলোঁ, আৰু এওঁলোকৰ লগত কথা পাতিলোঁ যে আচলতে এওঁলোক পূজা চাবলৈ কলকাতা আহিছে, আৰু কলকাতাৰ যিটো সুকীয়া এটা পৰিৱেশ সেই পৰিৱেশটো দেখুৱাইছে যে আচলতে সকলোৱে, কিন্তু দেখা গৈছে পূজা চোৱাৰ হেতাও পৰাৰ লগা পৰিলক্ষিত হৈছে, আৰু সেইখিনি ভিজুৱেল দেখুৱাইছোঁ পোনপটীয়া সম্প্ৰচাৰ যোগে যে আচলতে বৰ্তমান উপস্থিত আছোঁ শ্ৰীভূমিত, আৰু শ্ৰীভূমিত যি বুজ খালিফা নিৰ্মাণ কৰা হৈছে ইয়াত, কিন্তু দেখা গৈছে সকলোৱে এই বুজ খালিফাৰ আৰ্হিত চাবলৈ কিন্তু দেখা গৈছে সকলোৱে আহি ভিৰ কৰা পৰিলক্ষিত হৈছে, আৰু তাৰে সামগ্ৰিক দৃশ্যটো ভিডিঅ'টো দেখুৱাইছে যে আচলতে কেনেধৰণৰ এটা সুকীয়া পৰিৱেশ, সকলোৱে পূজা চাবলৈ আহিছে, আৰু অঞ্জলি দিয়াৰ পিছত যিহেতু আজি অষ্টমী, অষ্টমীৰ দিনা অঞ্জলি দিয়াৰ পিছত কিন্তু দেখা গৈছে এইদৰে বুজ খালিফাৰ চাব আহিছে, আৰু মা দেৱীৰ দৰ্শন ল'বলৈ আহিছে, সকলোৱে দৰ্শন দিয়াৰ বাবে আহিছে, সেইখিনি ভিজুৱেলখিনি দেখুৱাইছে সামগ্ৰিক দৃশ্যটো যে আচলতে ইয়াত কেনেধৰণৰ এটা পৰিৱেশ, কিমান সাধাৰণ ৰাইজৰ যিটো ভিৰ, ভক্তৰ যিটো ভিৰ, সেইটো সামগ্ৰিক দৃশ্যটো দেখুৱাইছে যে আচলতে কেনেধৰণৰ ভিৰ, আৰু এই ভিৰত কলকাতাৰ কথা ক'লে গোটেই কলকাতাৰ চকে কোণে কিন্তু দেখা যায় যে আচলতে তেনেকুৱা ভিৰ, আৰু ইয়াতো সকলোৱে কিন্তু আহি ইয়াত চেলফি মৰা বা ফটো মৰাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে, তাৰে সামগ্ৰিক দৃশ্যটো দেখুৱাইছোঁ। ক্যা কেনেকৈ अच्छा लग रहा है, लेकिन रात में और भी अच्छा लगता है, लेकिन छोटा लड़का है इसीलिए हम लोग दिन में आ गया, लेकिन ये अच्छा ही है, बहुत ही अच्छा लग रहा है। थैंक यू। कैसा लग रहा है?
अच्छा लग रहा है बहुत। बट शाम को तो आ नहीं सकते, बहुत ज्यादा इतना भीड़ होगा तो लाइटिंग में शायद कुछ ज्यादा ही अच्छा होगा, बट ठीक है अच्छा लग रहा है। अभी तो मैं फर्स्ट आज ही निकली हूँ, मैंने मतलब कोरोना की वजह से तो मैंने सोचा भी नहीं था कि हम निकलेंगे बाहर, देखते हैं आगे कहाँ जाएंगे। थैंक यू। ठीक है या देखो सामग्रिक दृश्य तो पुनः देखो असलते कलकार जी पूजा बुली कले कलकार कथा मन ले और कलकार सामग्रिक दृश्य तो पुनपटिया सम्प्रदार जुगे देखा आसलते सकोए श्रीभूमित उपस्थित आसो और श्रीभूमिर सामग्रिक दृश्य तो देखा आसलते बुर्ज खलीफा निर्माण कर बुर्ज खलीफार अर्हित निर्माण कर जी आज ইয়াত কিন্তু পরিদর্শন বা চার হেঁটার পর লগা পরিলক্ষিত হয়েছে আর তার সামগ্রিক দৃশ্যটি দেখো আসো দর্শক আসলে ইয়াত কি দর্শক ভক্ত সেই সকল ভক্ত কিন্তু ভিড় হওয়া পরিলক্ষিত হয়েছে আমি যেখানে ভিজুয়াল দেখো আসো বর্তমান প্রাগনিজ দর্শক পুরোটা সম্প্রচার যুগে যে আসলে কেন ধরনের ভিড় ভিড়র দৃশ্যটি দেখো আসো বর্তমান প্রাগনিজ দর্শক যে আসলে ভক্তর যেনকা ভিড় প্রতিটি মণ্ডপতে কিন্তু দেখা গৈছে তেনকা ভিড় হওয়া পরিলক্ষিত হয়েছে আর কলকাতার চোখে কোনো খবর দি যাম আপনার সাই থাকো কেবল প্রাগ নিউজ।